Hello friends, Bekar Boys YouTube channel মাজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি কথা পাতিম এনেকুৱা এজনী নাৰীৰ বিষয়ে যিগৰাকী নাৰী শুনামতে পাগলখানাৰ পৰা পলাই আহিছে আৰু পলাই অহাৰ পিছত আমাৰ ভদ্ৰ সমাজত আহি টিকটক নামৰ এপটোৰ জৰিয়তে আতংকৰ সৃষ্টি কৰিছে আৰু আজিৰ এই ভিডিঅ'টোত সেইগৰাকী নাৰীৰ বিষয়ে আমি কথা পাতিবলৈ আগবাঢ়িছো। তেন্তে আহকচোন ভিডিঅ'টোৰ মাজলৈ আমি সোমাই যাওঁ। বন্ধুসকল তোমালোকে চাগে ভিডিঅ'টো দেখি আচৰিত হৈছা নহয়নে? যিজনী ছোৱালী আজি কিছুদিনৰ আগলৈকে ভয়ংকৰ নৃত্যৰে টিকটক প্ৰেমিকসকলৰ মাজত আতংকৰ সৃষ্টি কৰিছিল, তাই আকৌ ইমান সুন্দৰ ভিডিঅ' বনোৱা কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিলে? ৰ'বা তোমালোকে ইমান আচৰিত হ'ব নালাগে। কুকুৰৰ নেজ যেনেদৰে কেতিয়াও পোন নহয়, এই ছোৱালীজনীৰো টিকটকত কৰা পাগলামিবিলাকৰ কেতিয়াও শেষ নহয়। গতিকে আহকচোন ৰাইজ, সুস্থ মনৰ অসুস্থ চিন্তাৰে এই পাগলামিবোৰ চাৰ্ফ চাবোনেৰে ধুই অলপ নিকা কৰাৰ আমি চেষ্টা চলাওঁ। শুনা তোমালোকক আৰু এটা কথা কৈ লওঁ। এই ভিডিঅ'টো চাই থকা অৱস্থাত যদি কোনোবাই হাৰ্ট ফেইল কৰে তাৰ কাৰণে কিন্তু মই দায়ী নহওঁ পাছত। আৰু সৰু ল'ৰা ছোৱালীবিলাকে এই ভিডিঅ'বিলাক দেখি ভয় খাই যদি বিচনাত চুচু কৰে তাৰ কাৰণে যাতে মাক দেউতাকসকলে মুখ জগৰীয়া নকৰে, এই কথাটো কিন্তু আগতেই সকলোকে জনাই থলো দেই। करो ये सब नाटक, कुछ लाइफ में अच्छा करो। अरे ऊपर वाले को जवाब देना है, शर्म करो दल्लो, शर्म करो। ভিডিঅ' ক্লিপটো দেখাৰ পিছত মোৰ এটা পৌৰাণিক চৰিত্ৰলৈ একদম খুব বৰকে মনত পৰিছে। চৰিত্ৰটো হ'ল সেই তাহানিৰ ৰামায়ণ চিৰিয়েলখনত থকা ৰাৱণৰ ভনীয়েক সুপৰ্ণখা। यह देश बदल रहा है, लेकिन कुछ लोगों का दिमाग नहीं बदल रहा। প্ৰত্যেকটো ভিডিঅ'তে এনেকৈ বিকট চিঞৰ মাৰি পোকে খোৱা গৰুৰ দৰে হাত ভৰি আচাৰি টিকটক ইউজাৰসকলৰ মাজত আতংকৰ সৃষ্টি কৰাটো বাধ্যতামূলক নেকি বাৰু? এই ভিডিঅ'বিলাক চোৱাৰ পিছত পাগলখানাৰ পাগলবিলাকেও ক'বলৈ বাধ্য হৈ পৰিব যে ये तो हमसे भी बड़ा पागल निकला रे। हे প্ৰভু, এয়া কি লীলা দেখুৱাইছা প্ৰভু? এই জংগলী পাগলীজনীৰ জীৱনলৈ তুমি এই নিমাখিত প্ৰাণীটোক বয়ফ্ৰেণ্ড ৰূপে কিয় পঠিয়াই দিলা বাৰু? বোপায়ো তই যে আকৌ এইজনীক চম্ভালি ৰাখিব পাৰিছ আৰু দেই। দুখ নকৰিবি অ' বোপাই, এতিয়াৰ পৰা সুখ নামৰ বস্তুবিধ তোৰ কপালত নাইকিয়া হৈ পৰিব আৰু। কৃষ্ণহে বুলিছো আৰু দেই, এওঁলোকক নৰকত স্থান দিয়া প্ৰভু, নৰকত। उठाले रे देवा, उठाले रे बाबा। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু পুনৰ এটা নতুন ভিডিঅ'ত নতুন ৰূপত আৰু নতুন ধৰণেৰে পুনৰ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ টাটা বাই বাই।